নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আজি মই শ্বেয়াৰ কৰিম এটা ধুনীয়া ফুলৰ ডিজাইন ফ্ৰী হেণ্ড কৰিছোঁ ইয়াতে কি কি বস্তু মই ইউজ কৰিছোঁ আপোনালোকে চাব ভিডিঅ'টোত শেষলৈকে চাব আৰু শেষত যদি ভাল পাই চাই পেলাই তেতিয়াহ'লে এটা কমেণ্ট কৰি পেলাই জনাবলৈ নাপাহৰিব আৰু যিসকলে নতুনকৈ চাই আছে আজি মোৰ ভিডিঅ' প্ৰথমবাৰ তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ঠিক আছে ফ্ৰেণ্ডছ আৰু বেছি দেৰি নকৰোঁ চাওঁ বোলো এতিয়া মই এই ফুলৰ ঠাৰিখিনি দেখুৱাবৰ কাৰণে ইয়াতে মই ব্যৱহাৰ কৰিছোঁ গ্ৰীণ কালাৰ এইটো লাইট গ্ৰীণ হয় কিন্তু দেখিবলৈ ইয়াতে কাপোৰখনত অকণমান ডাৰ্ক লাগিছে আৰু মই ব্যৱহাৰ কৰিছোঁ এডাল 0 নম্বৰৰ ৰাউণ্ড ব্ৰাছ এই ধৰণে চাওকচোন অকণমান পাক এটা দি মই এই ধৰণে ফুলৰ লতা নিচিনাকৈ দিছোঁ আৰু এতিয়া মই লৈছোঁ পাৰ্পল কালাৰ আৰু এই পাৰ্পল কালাৰটো মই এডাল ফ্লেট ব্ৰাছৰ সহায়ত এপাহ ফুল আঁকিবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াতে মই অকণমান এটা পদুম ফুলৰ আলোক এটা আনিবলৈ চেষ্টা কৰিছোঁ আৰু চাওকচোন ইয়াৰ কাৰণে মই এই ধৰণে এডাল ফ্লেট ব্ৰাছত অকণমান আগটোত কালাৰ লৈ লৈছোঁ আৰু গোটেইডাল ব্ৰাছ মই ডিপ কৰি দিয়া নাই কালাৰত আৰু সেই আগটোৱেদি মই কালাৰখিনি অলপ অলপকৈ সানি গৈছোঁ আৰু ফুলপাহৰ আগৰ যিটো ছাইড হয় আগ ছাইডটোতহে মই লগাইছোঁ গোটেই তল ছাইডটোত মই কালাৰখিনি কৰি দিয়া নাই ফুলৰ পাহিটোত অকল ওপৰ ভাগটোতহে মই কৰিছোঁ আৰু এইখিনি কালাৰ কৰোঁতে মই ইয়াতে কোনো ধৰণৰ মিডিয়াম বা পানী ব্যৱহাৰ কৰা নাই যিহেতু মোৰ কালাৰটো একদম মানে যিটো তাৰ জোখ হয় কালাৰৰ যিটো জোখ হয় জোখটো একদম ঠিক জোখ আছিলে নতুন আছিলে কালাৰটো আৰু পানী মিক্স কৰিবলগীয়া হোৱা নাছিলে আৰু এতিয়া মই অকণমান লৈছোঁ হোৱাইট কালাৰ আৰু এই হোৱাইট কালাৰখিনি মই তলৰ পৰা ওপৰলৈ ক্ৰমান্বয়ে ব্ৰাছৰ ষ্ট্ৰকডাল লৈ গৈছোঁ আৰু চাওক এই ধৰণে মই কালাৰটো দুটা কালাৰ অলপমান মিক্স কৰি দিছোঁ যাতে ধৰিব নোৱাৰে কোনটো কালাৰ ক'ৰ পৰা আৰম্ভ হৈছে তেনেকুৱাকৈ আৰু এই ধৰণে মই বাকী যিখিনি ফুলৰ পাহি হয় মই তেনেকৈ কৰি গৈছোঁ আৰু এইখিনি কালাৰ কৰোঁতে এইটো মন কৰিব লাগে যে আমি যিটো আগতে কৰি থোৱা কালাৰ মানে যিটো পাৰ্পল কালাৰ ইয়াতে মই কৰিছোঁ সেই কালাৰটো যাতে শুকাই নাযায় শুকোৱাৰ আগতে মই বগা কালাৰটো দি পেলাই মই ইয়াতে ছেট কৰিছোঁ আৰু যদি শুকাই যায় তেতিয়াহ'লে কিন্তু এই ছেটটো নাহিব আৰু লগতে এই দুটা কালাৰ ধুনীয়াকৈ মিক্সো হৈ নাযাব আৰু দুটা বেলেগ বেলেগ ধৰণৰ কালাৰ নিচিনা লাগি থাকিব তেতিয়া আৰু এনেকুৱা ধৰণৰ ফুলৰ ডিজাইন আপোনালোকে যিকোনো ধৰণৰ কুৰ্তিত হওক বা চাদৰৰ আচলতো যদি কৰি লয় নহয় দেখিবলৈ ধুনীয়া লাগিব চাদৰৰ আচলটোত যদি গোটেই ভৰ্তিকৈ কৰে ফুল দেখিবলৈ ভাল লাগিব আৰু এইবাৰ মই এপাহ বেলেগ ফুল আঁকিম ইয়াতে মই এটা দুটা বেলেগ কালাৰ দিম কি কালাৰ দিম আপোনালোকে চাই যাওকচোন প্ৰথমতে মই দিছোঁ এইটো পাৰ্পল কালাৰ হয় আৰু ইয়াৰ পিছত পাৰ্পলৰ ওপৰত মই কি কালাৰ কৰি আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টোত আৰু এই ফুলপাহত চাওক প্ৰথমতে মই ইয়াতে কৰি লৈছোঁ পাৰ্পল কালাৰ আৰু এই গোটেই পাৰ্পল কালাৰটো কৰি হৈ যোৱাৰ পাছত ইয়াতে মই অকণমান ছাইড ছাইডৰ পৰা য়েল্ল' যিটো গ'ল্ডেন য়েল্ল' কালাৰ থাকে সেই কালাৰটো কৰি দিছোঁ আৰু এটা ধুনীয়া কালাৰৰ এফেক্ট এটা আহিছে এই ধৰণে চাওক মই বাকীখিনি পাহিটো মই কৰি দিছোঁ এইটো দেখুওৱা নহ'লে এই ধৰণে অকণমান গ'ল্ডেন য়েল্ল' কৰি দিছোঁ আৰু তাৰপিছতে এই গোটেইখিনি হাইলাইট হ'বৰ কাৰণে মই ইয়াতে কৰি দিছোঁ অকণমান হোৱাইট টাচ আৰু এতিয়া মই লৈছোঁ গ'ল্ডেন য়েল্ল' আৰু এই গ'ল্ডেন য়েল্ল'টোৱে অকণমান মই এই লতাখিনি অকণমান হাইলাইট হ'বৰ কাৰণে এই ধৰণে মই য়েল্ল' য়েল্ল' কৰি দিছোঁ মাজে মাজে কালাৰটো অলপমান এফেক্ট এটা ধুনীয়া আহিব আৰু সেইবুলি আৰু এতিয়া প্ৰায় মোৰ হৈ গৈছে এতিয়া চাওঁচোন আহক মোৰ এই আজিৰ ফুলৰ ডিজাইনৰ ফাইনেল লুক আৰু এয়া হৈছে মোৰ আজিৰ ফুলৰ ডিজাইনৰ ফাইনেল লুক
আপোনালোকে কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। আৰু আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত, নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।